বিশ্ব পৰিৱেশ দিৱস কৰোণাই কৰা স্থবিৰতাৰ সমান্তৰালকৈ ধৰণে সেউজীয়া কৰাৰ প্ৰয়াস। আজি বিশ্ব পৰিৱেশ দিৱস। পৰিস্থিতিতন্ত্ৰক সুস্থ কৰাৰ মানসেৰে সমগ্ৰ বিশ্বই পালন কৰিছে পৰিৱেশ দিৱস। গোলকীয় উষ্ণতা বৃদ্ধিৰ ফলত ক্ৰমাৎ অসুস্থ হৈ পৰা প্ৰকৃতিক পুনৰ উজ্জীৱিত কৰি তুলিবৰ বাবে প্ৰতিবছৰে সমগ্ৰ বিশ্বত পালন কৰি অহা হৈছে পৰিৱেশ দিৱস। অসমতো বিভিন্ন দল সংগঠনে বিশ্ব পৰিৱেশ দিৱস পালন কৰা পৰিলক্ষিত হ'ল। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে নগাঁও জিলা বন সংমণ্ডলৰ সৌজন্যত আৰু স্বেচ্ছাসেৱী সংস্থা পান্ধতৰৰ সহযোগত জিলাখনৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ উৰিয়াগাঁও বাইপাছ চককে আদি কৰি বিভিন্ন স্থানত প্ৰায় 50,000 গছপুলি ৰোপণ কৰা পৰিলক্ষিত হ'ল। অনুষ্ঠানটোত উপস্থিত থাকে নগাঁও জিলাৰ উপায়ুক্ত, জিলা বন বিষয়া, আশু কৰ্মকৰ্তাকে আদি কৰি ভালেকেইজন প্ৰকৃতিপ্ৰেমী। সমান্তৰালভাৱে শিৱসাগৰ, নলবাৰী, বঙাইগাঁও, তেজপুৰ, ওদালগুৰি আদিতো দেখা গ'ল বিশ্ব পৰিৱেশ দিৱসৰ বিস্তৃত কাৰ্যসূচী। বিশ্বনাথত গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ছচাইটিৰ বিশ্ব পৰিৱেশ দিৱস পালন। ৰোপণ কৰিলে 500ৰো অধিক গছপুলি। শিৱসাগৰত উদ্ভাৱন হ'ল গছত পানী দিয়া যন্ত্ৰ। উদ্ভাৱন কৰিলে অভিজিৎ দুৱৰাই। মৰাণতে বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি খোৱাং আঞ্চলিক বন সংমণ্ডল আৰু আছুৱে নাগালেণ্ড অৰুণাচল সংযোগী 52 নং ৰাষ্ট্ৰীয় ঘাইপথত ৰোপণ কৰিলে বিভিন্ন মূল্যৱান ঔষধি আৰু ফল মূলৰ গছ। কোকৰাঝাৰত সাংসদ নৱকুমাৰ শৰণীয়াৰ উদ্যোগত বিশ্ব পৰিৱেশ দিৱস পালন। বাক্সাৰ শালমৰা পলাচিত ৰোপণ কৰিলে শতাধিক গছপুলি। আনহাতে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে মহানগৰীৰ গাঁৱতে লাগি থকা দীপৰ বিলৰ সমীপৰ চকৰদৈস্থিত বন বিভাগৰ সংৰক্ষিত এলেকাত উপস্থিত হয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। জৈৱ বৈচিত্ৰ ৰক্ষা কৰাৰ বাবে বৃক্ষৰোপণ কৰাৰ আহ্বান ৰাজ্যবাসীক মুখ্যমন্ত্ৰীৰ। আপোনালোকে আহি আজি আমাক উৎসাহিত কৰিছে আৰু সাংবাদিক বন্ধুসকলে বিভিন্ন ঠাইত বিভিন্ন সময়ত গছ ৰোৱাৰ পাছত কিছুমান ঠাইত হয়তো আমাৰ যেনেধৰণে ইয়াক লালন পালন কৰিব লাগে সেই ক্ষেত্ৰত কিছু ক্ৰুটি সাংবাদিকসকলে আঙুলিয়াই দেখুৱাইছে, মই ভাল পাইছোঁ। এইটো অত্যন্ত দৰকাৰী, গতিকে সেইবাবে গছ ৰুলেই নহ'ব। গছ ৰোৱাৰ পাছত প্ৰতিগৰাকী ব্যক্তিয়ে এই দায়িত্ব ল'ব লাগিব যে গছৰ পুলিটো আমি ইয়াক জীয়াই ৰাখিবৰ বাবে অপ্ৰাণ চেষ্টা চলাব লাগিব। ইয়াক জীয়াই ৰখাৰ বাবে যিখিনি আমি কৰিব লগা কাম সেইখিনি সকলোৱে যেন বাধ্যতামূলকভাৱে কৰে, এটা সামাজিক দায়িত্ব, এটা মানৱীয় কৰ্তব্য হিচাপে যেন সকলোৱে গণ্য কৰি ইয়াক নিষ্ঠাৰে পালন কৰে, তাৰ বাবে মই সকলোকে আহ্বান জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, আছাম টক্স।